because your hard work has resulted such an ambience of the school, and it has given the scope like the financial institution like Northeast Financial Bank to come forward to invest and to give such a beautiful gift. Because this is the gift. You may have a lot of money, but if you don't have the knowledge, you will have nothing at all. The money is a sheer justice if you don't have the proper knowledge and proper, the infrastructure and everything. These people, they have identified yours. You should be very fortunate and lucky that the financial institution has selected your school and they have invested here and they have given you a models through which you can impart training to your students in a very easy approach. Easy approach मतलब आपके साथ जब मॉडल होंगे वो मॉडल आपको उसको सभी स्टूडेंट को डेमो कर सकते हैं और डेमोन्स्ट्रेशन से ही सबका अच्छा लर्निंग होते हैं। আমি নৰ্থ ইষ্ট স্মল ফাইনেন্স বেংকৰ পৰা ৰিপ্ৰেজেণ্ট কৰিছোঁ আৰু আপোনালোক সংবাদ মাধ্যমৰ পৰা অহা কৰা হয় ধন্যবাদ। আৰু এইটো একচুৱেলি আমাৰ এটা CSR এক্টিভিটিজ হয়। এই CSR এক্টিভিটিৰ আণ্ডাৰত অসমত বিভিন্ন ডিষ্ট্ৰিক্টত আমি এই প্ৰগ্ৰেমটো কৰিব গৈ আছোঁ। যিহেতু কিছুমান গভৰ্ণমেণ্ট স্কুলত ছায়েন্সৰ কাৰণে ষ্টুডেণ্টবিলাক অনুপ্ৰাণিত কৰাৰ কাৰণে তেওঁলোকক আমি কিছুমান ছায়েন্সৰ মডেলৰ জৰিয়তে যাতে তেওঁলোক অনুপ্ৰাণিত হয় গোটেই ডিষ্ট্ৰিক্টখন যাতে লাভান্বিত হয় ষ্টুডেণ্টখিনি। আৰু এইখিনি অকল আমাৰ যিখিনি বেকৱাৰ্ড ক্লাছ বা হেৰি আছে গভৰ্ণমেণ্ট স্কুলত সাধাৰণতে এই হেৰিবিলাক সুবিধাবিলাক কম পায়। এতিয়া আমি সেই বেংকে আৰু সৰ্বশিক্ষা অভিযানৰ অধীনত যিখিনি স্কুল আছে তেওঁলোকে সেইটো লাভান্বিত হোৱাৰ কাৰণে আমাৰ নৰ্থ ইষ্ট স্মল ফাইনেন্স বেংকৰ পৰা আমি এই মডেলটো লৈ আহিছোঁ। আৰু এইটোত ষ্টেম লাৰ্ণিং প্ৰাইভেট লিমিটেডে আমাক যথেষ্টখিনি হেল্প কৰিছে আৰু তেওঁলোকে এই গোটেই ট্ৰেইনিং প্ৰগ্ৰেমটো আমাৰ এইটো 3 বছৰীয়া প্ৰগ্ৰেম। এই 3 বছৰীয়া প্ৰগ্ৰেমত তেওঁলোকে আমাক যিখিনি টেকনিকেল নলেজ হয় ষ্টুডেণ্টক বা টিচাৰ্ছক ট্ৰেইনিং প্ৰগ্ৰেম দিয়া হয় এই গোটেইখিনি তেওঁলোকে এই 3 বছৰ সামৰি ল'ব। আৰু এই 3 বছৰৰ পিছত যদি কিবা হয় তেওঁলোকে আকৌ ৰিনিউ কৰিব পাৰে, স্কুলখনে ৰিনিউ কৰি আকৌ সেই 3 বছৰৰ কাৰণে আকৌ সেই প্ৰজেক্টটো চলাই থাকিব পাৰে। গতিকে আমি স্কুলখনকো ধন্যবাদ জনাইছোঁ তেওঁলোকে সেই ৰুমটো প্ৰভাইড কৰাৰ কাৰণে। আৰু আমি ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যন ছাৰ DC ছাৰক ধন্যবাদ জনাইছোঁ। লগতে স্কুলখনৰ সমূহ যিমান শিক্ষক ছাত্ৰ ছাত্ৰী আছে তেওঁলোকক অভিনন্দন জনাইছোঁ। আৰু এই প্ৰজেক্টটো লৈ পেলাই তেওঁলোক যাতে লাভৱান হয় আৰু এইখিনি বঙাইগাঁও ডিষ্ট্ৰিক্টৰ যিমান ষ্টুডেণ্ট আছে তেওঁলোক গোটেইবিলাকে যাতে লাভান্বিত হয় তাৰে আশাৰে আমি নৰ্থ ইষ্টৰ পৰা চবকে আমি এটা অভিনন্দন জনাইছোঁ। আহক, আগবাঢ়ি আহক, ছায়েন্সৰ প্ৰতি চবেই অনুপ্ৰাণিত হওক। গতিকে তাৰে কামনা কৰিলোঁ আৰু আপোনাক সংবাদ মাধ্যমক আকৌ এবাৰ ধন্যবাদ জনাই এইখিনিয়ে মই ক'লোঁ।